তেও যিকোনো পদ্ধতি হিন্দু মুসলমানৰ কাজিয়া এটা লগাব বিচাৰি আছে নহয় গোটেই অল ইণ্ডিয়া প্ৰেক্ষাপটত ইউ ডি এফৰটো তেনেকুৱা স্থিতি নাই ইউ ডি এফটো অকল অসমতহে মই কংগ্ৰেছ দলৰ এই ইনিচিয়েটিভ গোটেই মই আগতেও কৈছোঁ বিৰোধী সকলো একত্ৰিত হৈ যদি চৌব্বিছৰ ইলেকশ্যন অসমৰ বাদে বাহিৰত ওৱান টু ওৱান কণ্টেষ্ট হয় তেতিয়াহ'লে এন ডি এ ধৰাশায়ী হ'ব ইণ্ডিয়া পাৱাৰত আহিব আৰু অসমত কালি দেখিছোঁ আজমল চাহাবে এটা বক্তব্য দিছে মই খুব ভাল পাইছোঁ যে কংগ্ৰেছে বিচাৰক বা নিবিচাৰক আমি অসমত তেওঁলোকক সমৰ্থন দিম ময়ো ইউ ডি এফ দলক ময়ো এতিয়া আহ্বান জনাব খোজোঁ যে কোনো পদ্ধতি যাতে চৌব্বিছৰ ইলেকশ্যনত প্ৰাৰ্থী দিওঁতে যাতে বিজেপি লাভৱান নহয় সেই কথাটো দৃষ্টিত ৰাখিব লাগে ন যদিহে এ আই ইউ ডি এফ দলে কালি মই মৌলানা বদৰুদ্দিন আজমল চাহাবৰ ভাষণ শুনিছোঁ যথেষ্ট ভাল মই খুব ভাল পাইছোঁ তেখেতে যদিহে কংগ্ৰেছে আজি যেতিয়া যেনেকৈ ইউ ডি এফ দলক ভিলেন সজাবলৈ বিভিন্ন ধৰণৰ কথা কৈ আছে বিভিন্ন ধৰণৰ অপমানসূচক কথা কৈ আছে যদি আজমল চাহাবেও তেনেকুৱা এটা এটিটিউড লয় যে তহঁতকে শিক্ষা দিম ইট উইল বি ডিজাষ্ট্ৰাছ ফৰ কংগ্ৰেছ ইন আসাম কংগ্ৰেছ দেৰি হৈ যাব কিন্তু বিজেপিক শাসনৰ গাদীৰ পৰা আঁতৰোৱাৰ স্বাৰ্থত কালি মৌলানা বদৰুদ্দিন আজমল চাহাবৰ যিটো স্থিতি দেখিছোঁ আই ৱেলকাম ইট যদি সেইটো হয় যে আমি কংগ্ৰেছে যি পগলামী কৰি থাকক কংগ্ৰেছে যি মূৰ্খামি কৰি থাকক কিন্তু আমি বিজেপিক আঁতৰোৱাৰ স্বাৰ্থত বিজেপি লাভৱান হোৱাকৈ কোনো প্ৰাৰ্থী নিদিওঁ মই ভাবোঁ ইট উইল চেণ্ড এ ভেৰি গুড ছিগনেল আৰু এই যে কংগ্ৰেছে যিটো অপচেষ্টা চলাই আছে অসমৰ কংগ্ৰেছ নেতৃত্ব দিজ আৰ হপলেছ দে ডণ্ট ন' দি ষ্ট্ৰেটেজি তেওঁলোকে ইউ ডি এফ দলক সদায় বিজেপিৰ এজেণ্ট হিচাপে প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা কৰি আছে সেই তেওঁলোকৰ অপকৰ্ম সেইটো তেওঁলোকৰ ষড়যন্ত্ৰ ব্যৰ্থ হ'ব যদি আজমল চাহাবে কালি যেনেকৈ বক্তব্য দিছে তেনেকৈ যদি প্ৰাৰ্থী দিয়ে নাম্বাৰ ওৱান নাম্বাৰ টু কংগ্ৰেছ দলে ইউ ডি এফ দলৰ বিৰুদ্ধে ইমান উঠি পৰি লগাৰ কাৰণ হ'ল যে কংগ্ৰেছে স্বাধীনতাৰ পিছৰ পৰা মাইনৰিটিৰ প্ৰতি অতি অন্যায় কৰিছে চাহ জনগোষ্ঠীৰ প্ৰতি অতি অন্যায় কৰিছে তেওঁলোকে বিচাৰে এই জনগোষ্ঠীবোৰ ভোট বেংক হিচাপে থাকক নেলিৰ দৰে আকৌ তেওঁলোকে কৰিব চাউলখোৱাৰ দৰে কৰিব বাঁচবাৰীৰ দৰে কৰিব চৰমাটিৰ পট্টানি দিব নদীৰ গৰাখহনীয়া গৃহনিৰ্মাণৰ সংস্থাপনি দিব তৎসত্ত্বেও যাতে মাইনৰিটি মানুহ নিকিনা গোলামৰ দৰে কংগ্ৰেছক ভোট দি থাকে তাৰ কাৰণে কংগ্ৰেছে বিচাৰিছে ইউ ডি এফ দলটো ধ্বংস হোৱাটো চাওক মুখ্যমন্ত্ৰী মহোদয় তেওঁ 2024 চনৰ নিৰ্বাচন আগত ৰাখি তেওঁ কিনো কৈ থকা নাই আৰু তেওঁ সমুচিত উত্তৰো পাই আছে অসমবাসীৰ পৰা মূলসুঁতিৰ মানুহৰ পৰা এইবোৰ হ'ল এটা যিটো হাৰিয়ানাত হ'ল আপোনাৰ নোহ এনেকুৱা ধৰণৰ ঘটনা ঘটাবলৈ 2024 চনৰ নিৰ্বাচনৰ আগত ৰাখি মুখ্যমন্ত্ৰী মহোদয়ে আচলতে তেওঁৰ অলপ যিটো বেলেঞ্চ অফ মাইণ্ড সেইটো নোহোৱা হৈছে যেন লাগে তেওঁ যিকোনো পদ্ধতি হিন্দু মুছলমানৰ কাজিয়া এটা লগাব বিচাৰি আছে বিশেষকৈ মুছলমান সমাজক মই আহ্বান জনাব খোজোঁ যে মুখ্যমন্ত্ৰী বা বিজেপিৰ এই ষড়যন্ত্ৰত আপোনালোকে ভৰি নিদিব তেওঁ আপ্ৰাণ চেষ্টা কৰি আছে যে হিন্দু মুছলমানৰ কাজিয়া লাগিব লাগে এইটোত ভৰি নিদিব আৰু মই